नमस्कार बंधुसकल आसाम फार्मिंग यूट्यूब चेनेल आपोनालोक स्वागतम जानाइछो आरो आजि एटा नतुन भिडिओ लै आपोनालोक आगर उपस्थित होइछि मनुहल आजि भिडिओटो द्वारा मय आपोनालोक जानाब बिषयम जे 1000 ब्रयलार मुर्गी पुहिले व्यक्तिगत भाबे जदि पुहु आमी तो 1000 ब्रयलार मुर्गी पुरा आमी किमान प्रॉफिट करिव पारो बा किमान खरच हय आमार टोटल खरच तो किमान हय तो हातत किमान केपिटल मूलधन लागे आरो बनिम बेनिफिट आमार किमान हबो आरो ए भिडिओटो मय हेइ हकल লোকৰ বাবেহে বনাইছোঁ যিসকল মানে ইণ্টাৰেষ্টেড হয় এই ব্ৰইলাৰ ফাৰ্মিঙৰ ওপৰত সেইসকল লোকৰ বাবেহে অনুগ্ৰহ কৰি আপোনালোকে যদি ইণ্টাৰেষ্ট আছে তেতিয়াহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈ অকণো স্কিপ নকৰাকৈ চাব আৰু নিশ্চয় আপোনালোকে বুজিব পাৰিব যে 1000 ব্ৰইলাৰ মুৰ্গী আমি যদি কোম্পানীৰ দ্বাৰা মই ক'বলৈ যোৱা নাই কোম্পানীৰ লগত পোহাৰ কথা ক'বলৈ যোৱা নাই মই আজি ক'ম ব্যক্তিগতভাৱে নিজৰ পইচাৰে আপুনি পুহিলে বেনিফিট কিমান হ'ব লগতে টোটেল কষ্টটো কিমান হ'ব আৰু আপোনালোকে প্ৰফিটটো কিমান থাকিব সেই সকলোখিনি আপোনাক জনাই দি আছোঁ বন্ধুসকল ব্ৰইলাৰ ফাৰ্মিংটো বৰ্তমান আমাৰ অসমত এটা ভাল উপাৰ্জনৰ এটা ভাল ব্যৱসায় হিচাপে পৰিগণিত হৈছে আৰু বন্ধুসকল মই দেৰি নকৰি আপোনালোকক মোৰ সবিশেষটো আপোনালোকক জনাই দিওঁ যিটো ব্ৰইলাৰ ফাৰ্মিঙৰ ওপৰত বন্ধুসকল আমি যদি 1000 মুৰ্গী নিজৰ ব্যক্তিগতভাৱে আমি যদি পুহোঁ ব্ৰইলাৰ ফাৰ্মিংটো কৰোঁ নিজৰ টকাৰে তো প্ৰথম প্ৰথম আমি আপোনালোকে জানেই যে প্ৰথম প্ৰথম আমাৰ কি লাগিব ব্ৰইলাৰ ফাৰ্মিং কৰিবলৈ হ'লে এটা ঠাই লাগিব যি ঠাইডোখৰত আপুনি আপোনাৰ ফাৰ্মখন তৈয়াৰ কৰি ল'ব সেই ফাৰ্মখন 1000 মুৰ্গী যদি আপুনি পুহিবলৈ হয় আপোনাৰ 1200 কেপাচিটি বা 1200 স্কুৱেৰ ফুটৰ মানে এটা ঘৰ লাগিব যিটো ঘৰ আপুনি খেৰেৰে চাব পাৰে নহ'লে টকোপাৰে চাব পাৰে নহ'লে ওপৰত শিল্পলিন দিব পাৰে তললৈ আপুনি খেৰ দি কিনি তেনেকৈও কৰিব পাৰে বা টিন দিও কৰিব পাৰে কিন্তু টিন দি যদি আপুনি কৰে ফাৰ্মখন তেতিয়াহ'লে আপোনাৰ ফাৰ্মৰ অলপ কষ্টিংটো বাঢ়ি যাব গৰম হিট টেম্পাৰেচাৰ মানে হিটটো বাঢ়ি যাব ৰুমত গৰমৰ দিনত আৰু ঠাণ্ডা দিনতো ঠাণ্ডা হৈ যাব আপুনি হিটাৰ বেছি ইউজ কৰিব লাগিব গৰম দিন হ'লে আপুনি ফেন ইউজ কৰিব লাগিব এডজাষ্টমেণ্ট দিব লাগিব কিন্তু আপুনি যদি সেই ফাৰ্মখন খেৰ বা টকোপাতেৰে চায় তেতিয়াহ'লে আপোনাৰ সেইখিনি কষ্ট বাছি যাব আৰু আপোনাৰ মুৰ্গীবিলাকৰ বেমাৰো নহয় সোনকালে আপোনাৰ কোনো ধৰণৰ মানে হিটাৰ বা আপোনাৰ ফেন চেন দিবলগীয়া নহয় সেইকাৰণে সেইটো কষ্টিং আপোনাৰ কমি যাব আৰু যিবিলাক ফিটাৰ লাগিব ড্ৰিংকাৰ লাগিব সেইখিনি আপোনাৰ ওৱান টাইম কষ্ট হয় সেইটো মই আপোনাৰ টোটেল কষ্টটোৰ ওপৰত নধৰিম কাৰণ কেলৈ এইটো কেইবাটাও বেষ্ট আপুনি ইয়াতে পুহিব পাৰিব সেইখিনি বস্তুৰে দি কিনি তো সেই গতিকে মই আজি পোৱালি কিনাৰ পৰা লৈ আপোনাৰ দানা মেডিচিনৰ পৰা আদি কৰি বিক্ৰী কৰালৈকে কিমান কষ্ট হ'ব কিমান বেনিফিট হ'ব সেইটোৱে আপোনালোকক মই জনাম বন্ধুসকল ব্ৰইলাৰ ফাৰ্মিঙৰ লাভ লোকচানটো আপোনাৰ ডিপেণ্ড কৰে আপোনাৰ মাৰ্কেটৰ ওপৰত তো মাৰ্কেটত যদি দামটো বেছি থাকে তেতিয়াহ'লে আপোনাৰ বেছি প্ৰফিট থাকিব যদি আপোনাৰ দামটো কম থাকে তেতিয়াহ'লে আপোনাৰ কম প্ৰফিট থাকিব এতিয়া কথা হ'ল আমি যদি 1000 ব্ৰইলাৰ মুৰ্গী পালন কৰিব বিচাৰোঁ ঘৰটোতো আমাৰ আছেই অলৰেডি ধৰি ল'লোঁ গ'লটো ঘৰটো বনাই ল'লে আপুনি তাৰপিছত আপোনাৰ লাগিব পোৱালিখিনি সেই পোৱালিখিনি আপুনি 1000 পোৱালি আনিব লাগিব সেই 1000 যিটো পোৱালি হয় সেইটো আপুনি মাৰ্কেট প্ৰাইচটো কেতিয়াবা আপ ডাউন হৈ থাকে মানে পোৱালিৰ দামটো বাঢ়ি থাকে কেতিয়াবা কমি থাকে তো বৰ্তমান এতিয়া ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ কথা মই কৈছোঁ 41 টকা মানে 41 ৰুপিজ কৰি পাৰ পিচ আপোনাৰ পোৱালি আমি পাই আছোঁ কেতিয়াবা আপোনাৰ 30 টকাও হৈ যায় কেতিয়াবা 45 টকাও হয় তো 1000 পোৱালি যদি আপুনি 41 টকাকৈ লয় তেতিয়াহ'লে আপোনাৰ পোৱালি টোটেল পৰিব 41000 টকা আপোনাৰ পোৱালিত কষ্টিং আহি যাব আৰু পোৱালি অনাৰ আগতেই আপুনি আনিব লাগিব আপোনাৰ তলৰ যিখন ফ্ল'ৰ হয় সেই ফ্ল'ৰখনত পাৰিবলৈ ভুচি বা ধানৰ যিটো বাকলি হয় সেইটোকে আমি ভুচি বুলি কওঁ সেইটো আপুনি পাৰি ল'ব লাগিব আপোনাৰ 3 ইঞ্চি ডাঠ কৰি আপুনি ব্ৰুডিঙত প্ৰথম ব্ৰুডিং কৰিব লাগিব পোৱালিখিনি 8-10 দিন ব্ৰুডিং কৰাৰ পিছত আপুনি ফ্ল'ৰত মেলি দিব পাৰিব পোৱালিখিনি ফ্ল'ৰ ভুচিৰ ওপৰত আৰু সেই ভুচিখিনি আপোনাৰ একবাৰ আনি 3 ইঞ্চিকৈ ডাঠকৈ পাৰি দিলে হৈ গ'ল সেইটো আপোনাৰ 4000 টকাৰ আপোনাৰ লাগিব আপোনাৰ 1200 স্কোৱাৰ ফুটত যদি আপুনি ডাঠকৈ পাৰিম বুলি ভাবে তো সেইখিনি আপুনি ৰেকিং কৰি থাকিব লাগিব ৰেগুলাৰলি আৰু আপোনাৰ যিটো দানা খাব মানে যিখিনি দানা লাগিব প্ৰথম আপুনি প্ৰি ষ্টাৰ্টাৰ দিব লাগিব কেইদিনমান প্ৰি ষ্টাৰ্টাৰ দিয়াৰ পিছত আপুনি আকৌ লাহেকৈ পোৱালিখিনিক অলপ ষ্টাৰ্টাৰ ডাঙৰ মানে অলপ ষ্টাৰ্টাৰ দানাটো দিব লাগিব অলপ প্ৰি ষ্টাৰ্টাৰতকৈ অলপমান ডাঙৰ হয় সেইটো দিব লাগিব সেইটোৰ পিছতে আপুনি প্লেট দানাটো দিব লাগিব প্লেটটো দিয়াৰ পিছত আপুনি ফিনিচাৰ দানাৰ যিটো ফিনিচাৰ আহে সেই ফিনিচাৰ দানাটো দি আপুনি সেই 42 ডেইজত মানে 42 দিন বা 45 দিনৰ ভিতৰত আপুনি মুৰ্গীখিনি বজাৰলৈ উলিয়াই দিব পাৰিব তো সেই টোটেল সেই যিখিনি আপোনাৰ 42 ডেইজ বা 45 ডেইজত আপোনাৰ দানা খাব 1000 পোৱালিৰ পোৱালিত
সেই 1,000 পোৱালিত আপোনাৰ খাব মুঠ 100 বেগ দানা খাব, বা কেতিয়াবা বাঢ়িবও পাৰে কমিবও পাৰে। আৰু পোৱালি কিন্তু কোৱালিটি লৈ কথা আছে, যদি ভাল কোৱালিটি পোৱালি হয় তেতিয়াহ'লে সেই 100 বেগতে আপোনাৰ 3 কেজিও হৈ যাব বা 3.5 কেজিও হৈ যাব পাৰে। আৰু যদি আপোনাৰ কম কোৱালিটিৰ মানে পোৱালিবিলাক থাকে তেতিয়াহ'লে আপোনাৰ 2 কেজিও হ'ব পাৰে বা 2.5 কেজিও হ'ব পাৰে, কিন্তু মই আপোনাৰ এভাৰেজে ধৰি দিম এটা। এতিয়া বৰ্তমান হ'ল আপোনাৰ 100 বেগতকৈ বাঢ়িব পাৰে কমিবও পাৰে, কিন্তু সেইটো আপোনাৰ দানা দিয়াৰ ওপৰত ডিপেণ্ড কৰিব, আপুনি কেনেকৈ দানাবিলাক খুৱাইছে। যদি গৰম দিন হয় তেতিয়াহ'লে আপুনি দিনত অলপ দানাটো কমাই দিব লাগিব দিনৰ ভাগত, ৰাতিৰ ভাগত আপুনি দানা খুব দিব পাৰে। ঠাণ্ডা দিন হ'লে আপুনি দিনতো দিব পাৰিব গৰমতো দিব পাৰিব। তো সেইটো ডিপেণ্ড কৰিব আপুনি কিমানখিনি কেনেকৈ দানাটো দিয়ে তাৰ ওপৰত। মই 100 বেগ এটা এপ্ৰক্সিমেট মানে এভাৰেজ এটা ধৰি দিছোঁ, তাতকৈ 2 বেগ বাঢ়িব পাৰে বা কমিব পাৰে। তো যদি 100 বেগ ধৰা যায় আপুনি অল টোটেল, তেতিয়াহ'লে আপোনাৰ 100 বেগ দানাত আমাৰ এইফালে গডৰেজৰ যিটো দানা হয় সেই ব্ৰইলাৰ দানাটো ফিটটোত আপোনাৰ 2,800 টকা কৰি লৈ আছে, 2,800 টকা বা 2,820 টকা, কিছুমানত আপোনাৰ পেলেটটো হ'লে অলপ কমিও যায়। তো সেই গতিকে মই এভাৰেজ এটা ধৰি 2,800 টকা কৰি ধৰি 1,96,000 টকা মানে আপোনাৰ দানাখিনিত দানাৰ বাবদ আপোনাৰ খৰচ হ'ব মুঠ 1,000 ব্ৰইলাৰ মুৰ্গীত 1,96,000 টকা। আৰু আপোনাৰ মেডিচিনত যাব, মেডিচিন যিহেতু আপোনাৰ মুৰ্গীখিনি কেতিয়াবা বেমাৰ লাগিব পাৰে, কিছুমান ব্ৰইলাৰ মুৰ্গীৰ ক্ষেত্ৰত ইটো সিটো বেমাৰ আহিয়ে থাকে। তো সেই গতিকে মই এটা এভাৰেজ ধৰিছোঁ 4,000 টকা, কিন্তু 4,000তকৈ ওপৰত নাযায়, আপোনাৰ কমিবহে। যদি বেমাৰ আপোনাৰ যদি কম বেমাৰ লাগে তেতিয়াহ'লেতো 4,000 নালাগে, আপোনাৰ 500 টকাও খৰচ নহ'ব। কিন্তু মই এটা এভাৰেজ ধৰিছোঁ, কেতিয়াবা লাগি যাব পাৰে বেমাৰ, সেই গতিকে আপোনাৰ 4,000 টকা এটা মই ধৰিছোঁ যে মেডিচিনত আপোনাৰ খৰচা হ'ব। আৰু লগতে ইলেক্ট্ৰিচিটি যিটো কাৰেণ্ট হ'ব আপোনাৰ ঠাণ্ডা দিনত হ'লে অলপ বিলটো বাঢ়ি যাব পাৰে, কিন্তু গৰম দিনত হ'লে সিমান নাবাঢ়ে। তো আপোনাৰ এটা মই এভাৰেজ ধৰিছোঁ ইলেক্ট্ৰিচিটি বিল সেই 42 ডেইজৰ কাৰণে আপোনাৰ 800 টকা এটা কাৰেণ্টৰ বিল আপোনাৰ আহিব বুলি ধৰিলোঁ। তো এতিয়া আপোনাৰ আৰু লগতে ধৰিছোঁ যিটো ট্ৰান্সপৰ্টেশ্যন চাৰ্জেছ, মানে যিটো আপুনি বস্তু দানা অনা বা ভুচি অনা পোৱালি আনিবলৈ গাড়ীত যিবিলাক আনিব সেই ট্ৰান্সপৰ্টেশ্যন খৰচটোত আপোনাৰ 1,500 টকা এটা মই ধৰিছোঁ। কাৰণ কেলৈ, আপুনি পোৱালিখিনি আনোতে লাগিব আৰু ভুচি আনোতে লাগিব আৰু দানা আপুনি 3 মাহমান আনিব লাগিব। তো এনেকৈ কৰি কিনে আপোনাৰ টোটেল 1,500 টকা এটা ধৰিছোঁ, তাতকৈ 2 টকা বাঢ়িবও পাৰে বা কমিবও পাৰে, এইটো আপোনালোকৰ এৰিয়াটো মানে ডিষ্টেঞ্চটোৰ ওপৰত কথা হ'ব। তো 1,500 টকা এটা মই এভাৰেজ ধৰিলোঁ। আৰু আপোনাৰ মৰ্টেলিটিৰ কথা আহি গ'লে, এতিয়া আপুনি যেতিয়া সকলোবিলাক খোৱালে মেলিলে, কিন্তু আপুনি যেতিয়া বিক্ৰী কৰালৈকে আপোনাৰ মুৰ্গীখিনি যে গোটেইখিনি যে 1,000 ভিতৰত 1,000 থাকিব সেইটো কথা নহয়, কেতিয়াবা কিছুমান মৰিবও পাৰে কিছুমান কাৰণত। তো এটা 5% এটা মৰিব বুলি ধৰিছোঁ, যদি আপুনি মুৰ্গীখিনি ভালদৰে কেয়াৰ লয়। 5% নালাগে, আপোনাৰ 2%টো নমৰে যদি ভালকৈ কেয়াৰ লয়, কিন্তু এটা এভাৰেজ ধৰিছোঁ মই 5% আপোনাৰ মৰ্টেলিটি হ'ল বুলি। 5% মৰিলে আপোনাৰ 1,000 মুৰ্গীত 50টা মৰি যাব, বা 950 মানে 950টা আপোনাৰ থাকিলে। এতিয়া সেই 950টা আপোনাৰ 42 ডেইজত মই বেছি ধৰাই নাই, আপোনাৰ 3 কেজিও হৈ যায়, মই 3 কেজি ধৰা নাই, আপোনাৰ 2.5 কেজি ধৰিছোঁ মিনিমাম এটা। 950টা আপোনাৰ 2.5 কেজি যদি হয় 2,375 কেজি, মানে 2,375 কেজি আপোনাৰ ৱেট পাব আপুনি টোটেল মুৰ্গী 950টাত। এতিয়া আহি গ'লোঁ আমি সেই যে যিমানখিনি আপোনাৰ 2,375 কেজি আপুনি পালে সেইখিনি এতিয়া বিক্ৰীৰ ক্ষেত্ৰত, এতিয়া যেতিয়া আপোনাৰ ৰেডি হৈ গ'ল, তো বিক্ৰীৰ ক্ষেত্ৰত আপুনি চাবলৈ গ'লে বৰ্তমান আমাৰ ডিব্ৰুগড়ত প্ৰাইচ হৈ আছে 160 টকা পাৰ কেজি হ'লচেল ৰেট আপোনাৰ ফাৰ্মৰ পৰা লৈ যাব। তো 160 টকাকৈ যদি আপুনি পাৰ কেজি আমি বিকিবলৈ হয় আপুনি 2,375 কেজি, আপুনি পাব টোটেল মানে 380,000 টকা আপুনি টোটেল পাব, ঠিক আছে। কিন্তু মই এতিয়া আপোনাক প্ৰথম জনাই লৈছোঁ যে আমি যিটো আমাৰ এই দানা খোৱাৰ পৰা পোৱালি কিনাৰ পৰা মেডিচিন বা ইলেক্ট্ৰিচিটি ভুচি সেইবিলাকৰ টোটেল খৰচ হৈছিলে হ'ব আপোনাৰ টোটেল হৈ যাব আপোনাৰ 2,47,300 টকা, মানে আপোনাৰ 2,50,000 টকা এটা 1,000 মুৰ্গী পুহিবৰ কাৰণে আপোনাৰ হাতত কেপিটেল লাগিব 2,50,000ৰ ওচৰা ওচৰিকৈ। যদি আপোনাক কোনোবা দানা দোকানীয়ে বাকী লৈ দিয়ে তেতিয়াহ'লেতো খুব ভাল কথা, যদি নিদিয়ে তেতিয়াহ'লে আপোনাৰ হাতত কিন্তু ইমানটো টকা লাগিব। আৰু যদি এতিয়া যিটো প্ৰাইচ আমি পাই আছোঁ 160 কৰি, তো সেইটো পালে আপুনি 380,000 টকা আপুনি এই 1,000 মুৰ্গীত পাব। যদি আপুনি ৰেটটো অকণমান বোলে কমি থাকে 150 টকা পাইছে, তেতিয়াহ'লে আপুনি সেই মুৰ্গীখিনিতে পাব 356,250 টকা। যদি আপুনি 140 টকাকৈ বিকিবলগীয়া হয় তেতিয়াহ'লে আপুনি বিক্ৰী কৰি টোটেল পাব 332,500। তো তেনেকৈয়ে মই এতিয়া উলিয়াই দিছোঁ আমাৰ যোন খৰচ হ'ল আপোনাৰ ধৰক 2,47,300,
কিন্তু যদি আমি 160 টকা করে যদি আমি বিকো তেতিয়াহলে 3,80,000 পালে আমার বেনিফিট থাকিব, আমার হাতলৈ টোটেল নেট থাকিব আপনার 1,32,700 টকা আমার হাতত থাকি যাব যদি 160 টকাকৈ বিক্রি করো এতিয়া যেটা বর্তমান হয়ে আছে প্রাইস। আর যদি 150 টকাকৈ আমি বিক্রি করো তেতিয়াহলে কিন্তু আমার প্রফিট থাকিব, আপনি মাইনাস করে দিয়ক 2,47,300 আমি পাম, আমি 150 টকাকৈ বিকিলে 3,56,250 টকা আমার তেতিয়া প্রফিট থাকিব 1,08,950 টকা। 150 টকাকৈ বিকিলে আপনি সেই 40 দিনত 42 দিনত বা 45 দিনত 1,08,950 টকা এটা নিজলে প্রফিট থাকিব। যদি 140 টকাকৈও আপনার দামটো পায় তেতিয়াহলেও আপনার 85,200 টকা এটা প্রফিট থাকিব আপনার হাতত। 140 টকা বিকিলে আপুনি 2,375 কেজিত আপুনি পাব 3,32,500, সেইটো আপুনি টোটেল কষ্টৰ পৰা মাইনাছ কৰি দিয়ক 2,47,300 পৰা তেতিয়াহ'লে আপুনি দেখিব 85,200 টকা এটা আপোনালৈ বেনিফিট থাকিলে। যদি বোলে আপোনাৰ মাৰ্কেটটো তেতিয়াও ডাউন হৈ আছে, তাতকৈ ডাউন হৈ আছে 130 টকা, 130 টকাও যদি আপুনি পায় প্ৰতি কেজি তেতিয়াহ'লে আপুনি টোটেল পাব 3,08,750 টকা। সেই 3,08,750 টকা যদি পায় আপুনি তেতিয়াহ'লে আপোনাৰ টোটেল কষ্টৰ পৰা মাইনাছ কৰিলে আপুনি তথাপিতো আপোনাৰ হাতত 61,450 ৰুপিজ আপোনাৰ হাতত থাকিব। যদি মাৰ্কেট প্ৰাইচ বুলি এইটো টাইমত আপোনাৰ এইটো ছিজনত তাতোতকৈ কম 130 টকা কম দিছে আপোনাক, 120 টকা দিলে, 120 টকাও যদি পায় আপুনি 120 টকা নহয়েই আপুনি 130 পাবই, কিন্তু তথাপিতো মই ধৰি দিছোঁ 120 টকা হ'ল, তেতিয়াহ'লে আপোনাৰ বেনিফিট থাকিব। আপোনাৰ টোটেল বিক্ৰী কৰি আপুনি যিটো পাব 120 টকাকৈ হ'লে 2,85,000 টকা, আপুনি 2,47,300 টকাৰ পৰা মাইনাছ কৰি দিয়ক 2,85,000 টকাৰ পৰা 2,47,300 টকা মাইনাছ কৰি দিয়ক তেতিয়া গম পাব আপোনাৰ হাতত থাকিব 37,700। মানে আপুনি যদি 120 টকা কেজিও কৰি বিক্ৰী কৰে মুৰ্গীখিনি তেতিয়াহ'লে আপোনাৰ 37,700 এটা প্ৰফিট থাকিব আপোনাৰ হাতত। তো গতিকে বন্ধুসকল দেখিলে 42 ডেইজত যদি আপুনি প্ৰাইচটো ভাল থাকে, এতিয়াতো বৰ্তমান আমাৰ ইয়াত 160 কৰি হৈ আছে, এতিয়া আমি যিটো বেনিফিট হয় আমাৰ ইয়াত 1,000 মুৰ্গীত 1,32,700, সেইটোতো মই মিনিমাম ধৰিছোঁ 2,00,000লৈকে মানুহে পাই আছে ইয়াত। তো গতিকে বন্ধুসকল দেখিলে আপোনালোকৰ যদি হাতত যদি টকা আছে কেপিটেল 2,00,000মান টকা এটা বা ঘৰটো বনাই থৈছে বা ঘৰটো বনাবলৈও যদি অলপ টকা আছে 1,50,000 টকা, তো টোটেল মিলাই কিনি আপুনি নিজেই যদি পালন কৰে তেতিয়াহ'লে আপুনি ইমানখিনি টকা আপুনি 42 ডেইজ বা 45 ডেইজত আপুনি ইনকম কৰিব পাৰে। তাৰমানে আপুনি এজন ভাল অফিচাৰতকৈও এটা বেছি দৰমহাৰ এটা ইনকম কৰিব পাৰে আপুনি এই 42 ডেইজত। গতিকে বন্ধুসকল আশা কৰোঁ আজি মোৰ এই ভিডিঅ'টোৰ পৰা আপোনালোকে যথেষ্টখিনি উপকৃত হৈছে। বন্ধুসকল যদি আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পাইছে অনুগ্রহ কৰি মোৰ এই ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু লগতে মোৰ এই আসাম ফাৰ্মিং চেনেলটো ছাবস্ক্রাইব কৰি ল'ব আৰু কাষতে থকা যিটো বেল আইকন আছে সেই বেল আইকনটো প্ৰেছ কৰি দিব যাতে মই যেতিয়া এনেকুৱা নতুন নতুন ভিডিঅ' বনালে আপোনালোকৰ আগত সোনকালে গৈ পায় আৰু আপোনালোকে সেই ভিডিঅ'টো চাব পাৰে আৰু যিটো ইনফৰ্মেশ্যন দিওঁ সেই ইনফৰ্মেশ্যনটো আপোনালোকে জানিব পাৰে। বন্ধুসকল আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ, ধন্যবাদ।